বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিছে সুঠল। নমস্কাৰ, আজি কিছুদিনৰ পৰা আমাৰ দৃষ্টিগোচৰ হৈছে বহু ফেচবুক পেজ আৰু ইউটিউব চেনেলে ৰেঙনি টিভিৰ অনুমতি অবিহনে আমাৰ বেহাৰবাৰী আউটপোষ্টকে ধৰি আন আন চিৰিয়েলসমূহৰ দৃশ্যাংশ অবৈধভাৱে আপলোড কৰি আছে। কিছুসংখ্যক লোকে আমাৰ বেহাৰবাৰী আউটপোষ্ট নাম দি পেজ চলাই থকাৰো আমাৰ দৃষ্টিগোচৰ হৈছে। সদাশয় দৰ্শকক জনাই দিওঁ যে বেহাৰবাৰী আউটপোষ্ট নামৰ আমাৰ কোনো ধৰণৰ পেজ নাই, আৰু বেহাৰবাৰী আউটপোষ্টকে ধৰি আমাৰ অন্যান্য ধাৰাবাহিকসমূহ যেনে দৰিয়লি, লকডাউন, চান্দমাৰি চান্দিনী, নিয়ৰৰ ফুল, এই সকলো দৃশ্যাংশসমূহ আমাৰ নিজৰ পেজ মানে ৰেঙনি টিভি বা ইউটিউব চেনেল ৰেঙনি টিভিতে আপোনালোকে দেখিবলৈ পাব। ইয়াৰ বাহিৰে আমাৰ ধাৰাবাহিকসমূহ আপোনালোকে যিসকলৰ পেজত চাই আছে সেয়া সম্পূৰ্ণভাৱে অবৈধ। গতিকে সেই পেজ চলোৱা আৰু ইউটিউব চলোৱা সকলক আমি সকীয়াই দিছোঁ যে আপোনালোকে এইবিলাক অবৈধ কামৰ পৰা বিৰত থাকক, অন্যথা চেনেলে আপোনালোকৰ ওপৰত আইনী ব্যৱস্থা ল'বলৈ বাধ্য হ'ব। দুইজনৰ টেম্পাৰেচাৰ ঠিকে আছে। ঠিকেতো থাকিবই। কেনেকৈ জানিলে? কাৰণ মই দিল্লীৰ পৰা আহি 14 দিন হোম কোৱাৰেণ্টাইনত আছিলোঁ আৰু এওঁ কোৱাৰেণ্টাইন চেণ্টাৰত আছিল। অঁ হয় নেকি? হয়, মই দিল্লীত ছিকিউৰিটি গাৰ্ড কৰিছিলোঁ, আহি কোৱাৰেণ্টাইন চেণ্টাৰত আছিলোঁ। এই মোৰ ঘৰৰ ওচৰৰে এওঁ। এই ৰ'বচোন, আপোনালোক থানালৈ আহিছে যেতিয়া কিবা এটা কৰিব লাগিব। কিবা এটা কৰিব লাগিব মানে? ৰ'ব ৰ'ব, কৰি আছোঁ। ও দাদা, কি কৰা কথা ক'লে? চাওচোন কি কৰে। আহা, হেৰা, আহা আহা আহা। দাদা, মই কথাটো বুজি পোৱা নাই। কি বুজি পোৱা নাই হে? আপুনি মোক থানালৈ কিয় আনিছে? কৈছোৱে দেখোন, ফুৰাবলৈ আনিছোঁ। থানালৈ মানুহক ফুৰাবলৈ আনে নেকি? আপুনি কি টাইপৰ মানুহ? মই অলপ বেলেগ টাইপৰ মানুহ, বুজিছা? বা, দৰকাৰী সময়ত গামোচা এখন বিচাৰি পাবলৈ নাই ৰাম। তেওঁলোককনো কিয় গামোচা পিন্ধাব লাগে? ডাক্তৰ নাৰ্ছকে পিন্ধাব লাগে। তেওঁলোকো কোৱাৰেণ্টাইনত থকা মানুহ নহয়, থানালৈ আহিছে যেতিয়া গামোচা এখন এখন পিন্ধালে ভাল লাগিব। পিছে এতিয়া গামোচা পাবা ক'ত? হয় দিয়ক। আমি সোমাই আহিলো দেই। আহক আহক আহক, বহকচোন, বহক বহক বহক। হেৰি, মানে আপোনালোকক গামোচা এখন এখন পিন্ধাম বুলি ভাবিছিলো, কিন্তু ৰ'বচোন ৰ'ব, গামোচা পিন্ধাব নালাগে। কিয়? পিন্ধাবলৈ বেলেগ বস্তু আছে নহয়। কি বেলেগ বস্তু হে? ৰ'ব, এইডাল হেণ্ডকাপ। হয়, কি কথা কৈছে আপোনালোকক? আকৌ কিয় হেণ্ডকাপ লগাম? মোক লগাব নালাগে, ইয়াক লগাওক। ইয়াক? মোক? হেৰি, কোৱাৰেণ্টাইনৰ পৰা ওলাই অহা ল'ৰাটোক আকৌ কিয় হেণ্ডকাপ লগাম? তাকেইতো, চাওকচোন বাইদেউ, মই কি দুখ কৰিছো? বহুত দুখ কৰিছ তই। নাপায় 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 নাপায়, এওঁ কোৱাৰেণ্টাইনৰ পৰা ওলাই অহা ল'ৰা, ভাগ্য ভাল এওঁ ক'ভিড পজিটিভ নহয় বুলিহে, এনেকুৱা ল'ৰাক তেনেকে ক'ব নাপায় নহয়। সহানুভূতি নেদেখাব ইয়াক, ই সহানুভূতিৰ যোগ্য নহয়, শত্ৰু এই ল'ৰাটো, সমাজৰ শত্ৰু। এ
চাওকচোন মানুহজনে থানালৈ আনি মোক কেনেকুৱা ব্যৱহাৰ কৰিছে। আচ্ছা এই মানুহজনৰ লগত তোমাৰ কিবা শত্ৰুতা আছে নেকি? একো শত্ৰুতা নাই, আজি 4-5 বছৰে মই অসমত নাই, এই কৰোনা হোৱাৰ কাৰণেহে আহিছো। আহিলো মানে নিজে আহিলা? নাই নাই, এই চৰকাৰে অহা ব্যৱস্থা কৰি দিলে, এই আহি চুধৰ দিন কোৱাৰেণ্টাইনতো থাকিলো, এই পৰহিহে ওলাইছো। আচ্ছা তোমাৰ গাত যদি দুখেই নাই, এই মানুহজনে তোমাক হেণ্ডকাফ লগোৱাৰ কথা কিয় ক'লে? নাজানো, ক'বলৈ বাধ্য হৈছো। হৰি, কোৱাৰেণ্টাইনৰ পৰা ওলোৱা ল'ৰাটো কেনেকে সমাজৰ শত্ৰু হলে? কিনো কৰিলে? অসভ্যালি কৰিছে ইহঁতে, অভদ্ৰামী কৰিছে। চৰকাৰ, স্বাস্থ্য বিভাগ, পুলিচ প্ৰশাসন সকলোৰে কষ্ট, ত্যাগ, পৰিশ্ৰমক ভেঙুচালি কৰিছে সিহঁতে। হে, মই বুজি পোৱা নাই। বুজি পোৱা নাই? আহক মই বুজাই দিম, আহক। দাদা কওকচোন কথাখিনি। ইয়াক সুধক, ইহঁতক বাহিৰৰ পৰা অসমলৈ অনাৰ ব্যৱস্থা কোনে কৰিলে? আৰে কৈয়ে আছো দেখোন, চৰকাৰে আনিছে। বাটত কিবা কষ্ট পাইছে নেকি সুধক। নাই নাই, একো কষ্ট পোৱা নাই। আনিতো 14 দিনৰ কাৰণে কোৱাৰেণ্টাইনত সোমোৱাই দিলে। এই তাতেই তাতেই ইহঁত কেইটামানে অসভ্যালি আৰম্ভ কৰি দিলে। একো অসভ্যালি কৰা নাই, যি কৰিছো যুক্তিত কৰিছো। কি কৈ গ'ল, অসভ্যালিৰ যুক্তি থাকেনে? জানো এইটো দাদা কি কৰিছিল নুই? একো অসভ্যালি কৰা নাই। ঠিক আছে, অসভ্যালি বাৰু কৰা নাই, কিন্তু যুক্তিত যে কৈছো বুলি কলি, যুক্তিটো কি? অলপ প্ৰতিবাদ কৰিছিলো। পাই এই কোৱাৰেণ্টাইন চেণ্টাৰত তোমাক প্ৰতিবাদ কৰিবলৈ মাতিছিলে। আৰে আপুনি খাদ্যবোৰ দেখিলে ক'ব, এই সেইবোৰ খাদ্য খাব পাৰে নেকি? অলপ ষ্টেণ্ডাৰ্ড ৰাখিতো দিব লাগে। চৰকাৰে কোৱাৰেণ্টাইন চেণ্টাৰত অন্নপ্ৰসন পাতিছে, বিয়া পাতিছে, এই কোৱাৰেণ্টাইন চেণ্টাৰত খাদ্য বেয়া বুলি যে কৈছ, আমি জনাটো ভাল খাদ্যই খুৱাই আছে। মই খোৱাৰ প্ৰতি অলপ সচেতন। হয়নে বোপাই? পিছে প্ৰতিবাদ কেনেকে কৰিছিলি? ভাতৰ কাঁহী দলিয়াই দিছিলো বাপেকে। এই ৰহ, কি কলি, ভাতৰ কাঁহী দলিয়াই দিছ? এই যে লকডাউনৰ সময়ত কান্দি কান্দি যে ফেচবুক লাইভ কৰিছিলি খাবলৈ পোৱা নাই বুলি, চৰকাৰখনক যে হাত জোৰ কৰিছিলি আমাক উভতাই আনিব লাগে বুলি, এতিয়া চৰকাৰখনে ঘৰলৈ উভতাই অনাৰ পাছতো, 14 দিনে দুবেলা দুসাঁজ ধুনীয়াকে খাবলৈ দিয়াৰ পিছতো, স্বাস্থ্যৰ যতন লোৱাৰ পিছতো, এতিয়া চৰকাৰখনৰ এগেইনষ্টতে কথা কওঁ, গালি পাৰ। এই তই আচলতে কোন হ? কোন? অকলে এই নহয়, ইহঁতৰ লগৰ কেইটামানে বোলে মদ আনি দিবলৈও হুলস্থুল কৰিছিলে। অ, সিদিনা এটা কোৱাৰেণ্টাইন চেণ্টাৰলৈ যাওঁতে দেখিছো নহয়, গোটেইখনকে ভাঙি ছিঙি লণ্ড ভণ্ড। ইহঁতে কোৱাৰেণ্টাইন চেণ্টাৰৰ ভিতৰত ডিষ্টেন্স মেইনটেইন নকৰে, মাস্ক নলয়, আৰু ডক্টৰ নাৰ্ছক যি বেয়া ব্যৱহাৰ কৰে নহয়। এৰাহে, যিসকল ডাক্তৰ নাৰ্ছে নিজৰ জীৱনটো বাজি লগাই সমাজৰ কাৰণে কাম কৰি আছে, তেওঁলোকক বেয়া ব্যৱহাৰ কৰিলে বেয়া লাগে দিয়কচোন। সেইকাৰণে কৈছো কেছ ৰেজিষ্টাৰ কৰক, ইহঁতৰ ওপৰত একচন ল'ব লাগে, ইহঁতক জেললৈ পঠিয়াওক। জেললৈ কিয় পঠাব? কাৰণ তহঁতে অপৰাধ কৰিছ। কেনেকৈ অপৰাধ কৰিলো এবাৰ ভাবি চাচোন। তোৰ মোৰ দৰে হাজাৰজন মানুহৰ স্বাস্থ্য সুৰক্ষাৰ কাৰণে এই স্বাস্থ্য বিভাগটোৱে, আৰক্ষী প্ৰশাসনে দিন ৰাতি একাকাৰকৈ কষ্ট কৰিছে, ত্যাগ স্বীকাৰ কৰিছে, আৰু ৰাইজেও গাঁঠিৰ ধন ভাঙি চৰকাৰখনলৈ টকা পইচা আগবঢ়াইছে যাতে সকলোৰে মংগল হয়। এইবোৰ কথা তহঁতৰ মূৰত নোসোমায়। বিভিন্ন ঠাইত কোৱাৰেণ্টাইন চেণ্টাৰ পাতিছে, কোভিড হস্পিটেল পাতিছে, স্বাস্থ্য সামগ্ৰী কিনিছে, কোৱাৰেণ্টাইনত থকা মানুহসকলক খাদ্য যোগান ধৰিছে, সকলোবোৰ চেনিটাইজ কৰিছে, এইবোৰ কৰোঁতে কষ্টটো হৈছেই, টকাও কমবোৰ খৰচ হৈছেনে? বাহিৰৰ পৰা বাছ ভাড়া কৰি, ৰেল ভাড়া কৰি মানুহখিনিক ইয়ালৈ আনিছে যাতে বিপদৰ সময়ত তেওঁলোক বাহিৰত অকলশৰীয়া নহয়। এইবোৰ কৰোঁতে এজন এজন মানুহৰ নামত কিমান টকা খৰচ হৈছে, সকলো ৰাইজৰ পইচা। এই কথাবোৰ ইহঁতৰ নিচিনা মানুহ কিছুমানে বুজি নাপায়। জীৱনৰ মূল্য আচলতে ইহঁতে বুজিয়ে নাপায়। দেখিব লাগিছিল সেই দৃশ্যটো, মৃত মাকজনীৰ কাষত সন্তানটোৱে উমলি থকা সেই দৃশ্যটো, তেতিয়া বুজিলেহেঁতেন ইহঁতে জীৱনৰ মূল্য কি।
মামীবোৰে ঘৰত সৰু সৰু ল'ৰা ছোৱালী এৰি ডিউটি কৰি ঘূৰি ফুৰিছোঁ। যদি আমাৰ কিবা এটা হৈ যায় আমাৰ সন্তানবোৰৰ কি হ'ব? নুবুজে নুবুজে, ইহঁতে কোৱাৰেণ্টাইন মানে বন্দিত্ব বুলি ভাবে, শাস্তি বুলি ভাবে। সেয়া যে সিহঁতৰ ভালৰ কাৰণে কৰি আছে সেইটো বুজি নাপায়। মই সৰু থাকোঁতে মোৰ দেউতা ঢুকাল ঘৰত, মা আৰু আইতা। মই বাহিৰত থাকোঁ, আইতাৰ হঠাৎ গা বেয়া হ'ল, নাৰ্ছিং হোমত ভৰ্তি কৰিলে। মই লৰালৰিকে ঘূৰি আহিলোঁ, কিন্তু মই আইতাক চাবলৈ নাৰ্ছিং হোমলৈ যাব নোৱাৰিলোঁ। কোৱাৰেণ্টাইন হ'বলগীয়া হ'ল চাগে? হয়, 14 দিন কোৱাৰেণ্টাইনত থাকিলোঁ। সেইখিনি সময়তে মোৰ আইতা ঢুকাল। মৃত্যুৰ সময়ত বোলে আইতাই মোক বহুতবাৰ বিচাৰিছিল, কিন্তু মই যাব নোৱাৰিলোঁ, নগ'লোঁ। আক্ষেপ নকৰিব, উপায়টো নাই। আক্ষেপ মই কৰা নাই, আক্ষেপ নকৰোঁ, কাৰণ চৰকাৰে যিবোৰ নীতি নিয়ম বান্ধি দিছে সেয়া কেৱল মোৰ কাৰণে নহয়, সমাজখনৰ কাৰণে। চৰকাৰৰ ওচৰত মোৰ কোনো আক্ষেপ নাই, বৰং চৰকাৰখনক মই ধন্যবাদ দিছোঁ। আজি যদি চৰকাৰখনে এইখিনি নকৰিলেহেঁতেন কি হ'লে হয় আমাৰ? চৰকাৰখন নথকা হলে আমি কমখন বিপদত পৰিলোহেঁতেন নে? একদম সঁচা কথা। তো চাচো, এই স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে দিন ৰাতি একাকাৰ কৰি ইমূৰৰ পৰা সিমূৰলৈ ঘূৰি ঘূৰি কমখন নষ্ট কৰিছে নে? সেইকাৰণেতো সেই বেলেগ ৰাজ্যৰ তুলনাত আমাৰ ইয়াত বিপদটো কম হৈছে। গোটেই ৱৰ্ল্ডৰ ভিতৰতে ইণ্ডিয়া ছেফ হৈ আছে, সেইটোকে মই বুজাব বিচাৰিছিলো। চাওক দেই, ইণ্ডিয়াৰ পপুলেশ্যন কিমান? 135 কোটি। আনফৰ্চুনেটলি মৰিছে 4,200 জন, অৰ্থাৎ টোটেল পপুলেশ্যনৰ 2.87%হে। গোটেই ৱৰ্ল্ডৰ ভিতৰতে আমাৰ ইণ্ডিয়াৰ মৃত্যুৰ সংখ্যা কম, আৰু আৰু এয়া সম্ভৱ হৈছে আমাৰ চৰকাৰখনৰ কাৰণে। এজন সচেতন নাগৰিক হিচাপে মই এইবোৰ চাই থাকিব নোৱাৰোঁ। আপুনি ঠিকেই কৈছে, ইহঁতৰ নিচিনা মানুহৰ শাস্তি হ'বই লাগে। ঠিকেই, এটা টীম গঠন কৰিব লাগে আৰু CCTVৰ ফুটেজ চাই কোৱাৰেণ্টাইন চেণ্টাৰত কোনে এনেধৰণে অসভ্যালি কৰিছিলে প্ৰত্যেকৰে ফুটেজ উলিয়াই এটা এটাকৈ ইহঁতক এৰেষ্ট কৰাব লাগে। নন বেলেবল ছেকশ্যনত ছমাহ এবছৰলৈ জেলত ভৰাই থ'ব লাগে। অকল সেয়াই নহয় নহয়, ইহঁতে ভাত দলিয়াইছে, বস্তু ভাঙিছে, এইবোৰ পইচা ইহঁতৰ পৰা উলিয়াব লাগে, কাৰণ সেইবোৰ ৰাইজৰ পইচা, ৰাইজৰ টেজ। জেলত থকা সময়খিনিত ইহঁতক পাচি খৰাহি বনোৱা আদি কামত লগাব লাগে, আৰু সেইবোৰ ইহঁতৰ হতুৱাই বিক্ৰী কৰাই চৰকাৰৰ ঘৰত পইচাখিনি জমা কৰাব লাগে। ঠিক কথা কৈছে আপুনি। তাৰমানে মোৰ জেল হ'বই নেকি? হয় ছাৰ, অঁ হ'ব ছাৰ, হয় ছাৰ, হ'ব ছাৰ, কৰিম। কি হ'ল বোপাই, ভয় খাইছো এতিয়া? বাইদেউ, মোৰ ভুল হৈ গ'ল, এতিয়া বুজিছে, দেৰিকে। দাদা, এইবাৰলৈ মোক ক্ষমা কৰি দিয়ক দাদা। ক্ষমা? কোনো কাৰণত ক্ষমা কৰি নিদিব। ক্ষমা কৰাৰ প্ৰশ্নই নুঠে, SI ছাৰে অৰ্ডাৰ দিছে ইহঁতৰ কেছ ৰেজিষ্টাৰ কৰি ইহঁতক চালান দিবলৈ। আজিৰ পৰা ছাৰে নতুন মিছন লৈছে, ইহঁতৰ নিচিনাবিলাকক বিচাৰি উলিয়াব, কেছ ৰেজিষ্টাৰ কৰিব, ডাইৰেক্ট জেলত ভৰাব, কাৰণ ইহঁত শত্ৰু, মানৱতাৰ শত্ৰু, শাস্তি ইহঁতৰ হ'বই লাগিব। ঐ বল, কলৈ? ভাইৰাছৰ দৰে ভয়ানক তহঁত, তহঁতবোৰে মানুহৰ শত্ৰু, সমাজৰ শত্ৰু, মানৱতাৰ শত্ৰু, বল, আই বল, যা। মই খুলিহে দিব পাৰিম অপাই, গতিয়াই ময়ে দিছো ভাইৰাছবোৰ। বাহ, আপোনাৰ সচেতনতাক সঁচাকে চেলুট জনাইছো দেই, এনেকুৱা মানুহ আচলতে সমাজত দৰকাৰ আছে। ঠিক আছে, মই যাব পাৰোঁ তেতিয়াহ'লে, ধন্যবাদ। এই শুনকচোন, এই ৰাস্তাই পদূলিয়ে দেখিলে মাতিব লাগিব নহয়, মুখখন অকণ চিনাকি হৈ লওঁ, এইখন অকণ খুলি দিয়কচোন, চাই লওক। মনত ৰৈ গ'ল দিয়ক নিজৰ বুলি। Ugh!
প্রথমতে কথাটো হল, মই যদি 1000 টকা যদি ইনভেস্ট কৰি দিওঁ, তেতিয়া মানে পাৰ্টিটো যদি বাই চান্স জিকি যায়, তেতিয়া মই পাম 70% মানে 700 টকা, আৰু পাৰ্টিয়ে পাব 30% মানে 3000 টকা। 1000 টকা অ' নহয়, 1000 টকা ইনভেষ্ট কৰিলে 3000 নহয় 300 টকা পাব ন, মই পাম 700 টকা। ঠিকে আছে, কোনে নক কৰিছে, কোন কোন দা দৰ্জাখন খুলচোন। ইমান ভয় লগা সপোন এটা দেখিলো জাননে? কি দেখিলো? তার কথা চাগে তুই ভাবি আস, সেইকারণে তুই এনেকুয়া সপন দেখিছ ভন্টি। নহয় ও, মো বড় চিন্তা হয়েছে। একো নয়, যা শুন যা, তো টুপনি মারি থাক গই। এই মোহনটো বাৰু লৰাটোৰ লগত কিয় যাব লাগে, তাক লৈ অনাৰ কিবা এটা ব্যৱস্থা কৰিব লাগিব। বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে সুঠল